মৰাণহাটত সাংবাদিকৰ এক ব্যতিক্ৰমী পদক্ষেপ, পঞ্চায়তলৈ যাওঁ বলক। চৰাইদেউ জিলা 105 নং বিধানসভা মাহমৰা সমষ্টিৰ অন্তৰ্গত মৰাণহাট প্ৰেছ ক্লাবৰ উদ্যোগত লোৱা এই বিশেষ ব্যতিক্ৰমী অনুষ্ঠান পঞ্চায়তলৈ যাওঁ বলক। 10টা ৱাৰ্ড সংযোগ থকা সৰ্বোদয় পঞ্চায়তৰ এই সময় জ্বলন্ত সমস্যা, বহু ৰাজনৈতিক প্ৰতিনিধিসকলৰ লগত পোনপটীয়া ৰাইজৰ আলোচনা চক্ৰ। চাওক এই বিষয়ে আমাৰ বিশেষ প্ৰতিবেদন সঞ্জীৱ বৰাৰ সৈতে। নমস্কাৰ, হয় মই সঞ্জীৱ বৰা। আজি উপস্থিত আছোঁ মৰাণহাট প্ৰেছ ক্লাবৰ এক বিশেষ অনুষ্ঠানত। হয়, আপোনালোকে আহক, আমি ক'ত আছোঁ আৰু ইয়াৰ বিষয়ে আমি জানিবলৈ আগবাঢ়ি যাওঁ। হয়, আজি ইয়াত আপোনালোকৰ অনুষ্ঠান যি চলি আছে ইয়াৰ বিষয়ে অকণমান ক'বচোন, কেনেকুৱা ধৰণৰ কি ইয়াত কাৰ্যসূচীটো লৈছে? ধৰি লওক অৰুণোদয় ঐক্য মঞ্চ সাংস্কৃতিক কলাক্ষেত্ৰ তথা মৰাণ প্ৰেছ ক্লাবৰ থ্ৰুৰেদি এখন ৰাজহুৱা সভা আহ্বান কৰিছিলে। ইয়াত পঞ্চায়তৰ যিবিলাক সমস্যা, কৃষি, ৰাস্তা পদূলি, আলি বাট, ধৰি লওক শিক্ষা পা ইত্যাদি কৰি সৰ্বোদয় গ্ৰাম পঞ্চায়তবিলাক সমূহ ৰাইজে যিবিলাক মানে দুৰ্যোগ ভুগি আছে, এই দুৰ্যোগবিলাক মৰাণ প্ৰেছ ক্লাবৰ থ্ৰুৰেদি বুজ ল'বৰ কাৰণে এখন নাগৰিক সভা আহ্বান কৰা হৈছে। এই মৰাণহাট প্ৰেছ ক্লাবে আজি যি কাৰ্যসূচী ৰাখিছে আপোনালোকে কি কি ক'ব? প্ৰেছ ক্লাবক কি আহ্বান? প্ৰেছ ক্লাবক এইটোৱে আহ্বান কৰিম, আমাৰ যিখিনি জ্বলন্ত সমস্যা, এই সমস্যাখিনি যেন বিভাগীয় কৰ্তৃপক্ষসকলক জনাই অনতিবিলম্বে যেন চৰকাৰে আমাৰ যিখিনি সমস্যাখিনিও সমাধানৰ ক্ষেত্ৰত আগবঢ়াহে। আমি মাছপতাৰ 5 নং ৱাৰ্ডৰ। আমাৰ ক'লে পঞ্চায়তলৈ যাম মৰাণ প্ৰেছ ক্লাবৰ লগত এটা মানে হেৰি পতা হৈছে, সাংবাদিক মেলিয়ে গম পাইছোঁ আৰু মানে তাৰপিছত আহিছোঁ ইয়ালৈ। মই আজি এইটো পঞ্চায়ত যাওঁ বুলি সেইটো অনুষ্ঠানত মই ধন্যবাদ জ্ঞাপন কৰিছোঁ, কাৰণ যিখিনি পদক্ষেপ লৈছে ভাল লাগিছে আৰু আমাৰ যিবিলাক মানে ভুল হৈছে সেইবিলাক মানে শুধৰণি হৈছে আৰু যুক্তি তৰ্কবিলাক ভাল লাগিছে আৰু মই হয়তো ৰাইজক দুআষাৰ ক'ব পাৰিম। আৰু ওচৰতে দেখিছোঁ, আপোনালোকে দেখিছে ইমান মানে আমাৰ হস্পিটেল যিমান ধুনীয়া হৈ আছে, প্ৰাকৃতিক দৃশ্য যিমান হেৰি আছে ভালকৈ আছে, তাত আমি বহুতখিনি ভাল পাইছোঁ। আৰু যিবিলাক কাম নাই হ'ব আৰু আগৰ পঞ্চায়তৰখন আমাক যি কাম, এতিয়া নতুনকৈ এখন পঞ্চায়ত আহিছে তেওঁলোকে কি কাম কৰে আমি চাওঁ, নহ'লে আমি আকৌ এনেকুৱা সভা পাতিব লাগিব। মানে ৱাৰ্ডৰ যিখিনি সমস্যা আছিলে ইয়াত দাঙি ধৰিছে? আমাৰ এটা দাঙি উপৰোক্ত বক্তা দাঙি ধৰিছে। এতিয়া নতুনকৈ আমাৰ যিজন প্ৰেচিডেণ্ট হৈছে তেখেত চন্দ্ৰ চুতীয়াই, তেওঁক আমি এতিয়া অৱলম্বন কৰিছোঁ, যদি তেওঁ যিখিনি মানে এতিয়া দায়িত্ব মানে গ্ৰহণ কৰিম বুলি আমাক প্ৰতিশ্ৰুতি দিছে, যদি প্ৰতিশ্ৰুতি নকয় তেতিয়া আমি আকৌ এনেকৈ পদক্ষেপ ল'বলৈ আমি আগবাঢ়িম। ঠিক আছে, ধন্যবাদ, মই আৰু এজনৰ পৰা জানিবলৈ যত্ন কৰিম। হয় ছাৰ, নমস্কাৰ। আজি এই অনুষ্ঠান আপুনি কেনেকুৱা ধৰণৰ মানে কি দেখাইছে? এইটো এটা বৰ সুন্দৰ সহযোগিতা হৈছে যে মৰাণহাট প্ৰেছ ক্লাবৰ উদ্যোগত পঞ্চায়তলৈ যাওঁ বলক, এই শিক্ষক যি আলোচনা, এইটো অসমৰ অন্য ঠাইত হৈছে নাই মই নাজানো, কিন্তু সৰ্বোদয় গাঁও পঞ্চায়তলৈ তেখেতসকল আহিলে আৰু ইয়াত গোটেই দিনটীয়াকে সৰ্বোদয় পঞ্চায়তৰ ৱাৰ্ড মেম্বাৰ, সভাপতি আৰু সমস্ত ৰাইজ যক একত্ৰিত কৰি পঞ্চায়তৰ যিবিলাক আঁচনি এইবিলাকৰ ওপৰত বিষয়ত এটা আলোচনা হৈছে। কিছু কাৰ্যকৰী হোৱা নাই, বাকী যিসকল কাৰ্যকৰী হোৱা নাই সেইবিলাক কিয় হোৱা নাই, এই সম্পৰ্কটো এটা মৰাণহাট প্ৰেছ ক্লাবে যে আজি যি কাৰ্যসূচী ল'লে আপুনি কি ক'ব? এইটো সুন্দৰ, বৰ সুন্দৰ অভিযোজন হৈছে, তথ্য জানিব লাগে মানুহে। ইয়াকো ক'ব নেকি যে অকল এইটো পঞ্চায়ততে আপোনাৰ মানে এতিয়া 105 নং ৱাৰ্ড মামৰপৰা ৱাৰ্ডত মানে বহুতখিনি আহি আছে পঞ্চায়তত, ইয়াৰ পৰাই আগবাঢ়ি গুচি যাওক, আৰম্ভ হওক মাহমৰা সমষ্টিৰ এইটো পূব প্ৰান্তত অৱস্থিত সৰ্বোদয় পঞ্চায়ত, গতিকে ইয়াৰ পৰা মানে এইটো গুচি গ'লে সাংবাদিকসকলে যদি বাৰ্তাটো বাহিৰলৈও পঠাই দিয়ে আৰু তেখেতসকলে ধাৰাবাহিকভাৱে এইটো কৰি থাকে, গতিকে গ্ৰাম্য অঞ্চলৰ মানে হেৰি ৰাইজৰ বহুখিনি উন্নতি হ'ব। আৰু আটাইতকৈ গুৰুত্বপূৰ্ণ যে এই গোটেই কাৰ্যসূচীটোৰ অন্তৰালত আমাৰ গ্ৰাম্য অৰ্থনীতিটো যেতিয়ালৈকে টনকিয়াল নহয় তেতিয়ালৈকে অসমৰ ৰাইজৰ, অসমীয়া জাতিৰো উন্নতি নহয়, গতিকে এই দৃষ্টিভংগীৰে তেখেতসকলে আগবাঢ়ি যাওক তাৰ আশা কৰিলোঁ।